नमस्कार आपलोके चाই আছে দা স্পটম স্টুডিওত মই সুস্মিতাই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ। আপুনিও মুছলমান আৰু হিন্দু সকলক লৈ বিতৰ্কিত মন্তব্য কৰে নেকি? যদিহে কৰে এতিয়াৰে পৰা নকৰিব, আপুনিও যাব লগা হ'ব পাৰে জেললৈ। এতিয়া মুছলমান আৰু হিন্দুক লৈ যদি কোনোৱে বিতৰ্কিত মন্তব্য কৰে তেনেহলে তেওঁক লৈ এতিয়া আইনী সিদ্ধান্ত লোৱা হ'ব, আইনী প্ৰক্ৰিয়া গ্ৰহণ কৰা হ'ব সেই ব্যক্তিজনৰ ওপৰত। কিয়নো মুছলমান আৰু হিন্দু সকলক লৈ যি বিতৰ্কিত মন্তব্য কৰি আছে একাংশই তাক লৈ এতিয়া হিংসাত্মকৰ हिंसा बाढ़ी गई आसे जनसाधारण हिंदू और मुसलमान सकलों मजत हिंसार सृष्टि सेहे उच्चतम न्यायालय एक डांगर घोषणा करिसे जे एतियारे परा हिंदू और मुसलमानक लई कोनो धৰণৰ বিতৰ্কিত মন্তব্য কৰিব নোৱাৰিব আৰু যদিহে কৰে সেই ব্যক্তিজনৰ ওপৰত আইনী প্ৰক্ৰিয়া গ্ৰহণ কৰা হ'ব। জনাই গৈছে মুহূৰ্তৰ সেই খবৰ। হিন্দু মুসলমান বুলি কোনো কথা নাই, घृणा व्यापा मंतव्य करिले लुआ हब एटारे परा कठोर व्यवस्था। उच्चतम न्यायालयर बृहत् घोषणा एटारे परा कोनेও हिंदू मुसलमानक लई मंतव्य करिब नवारे। हिंदू मुसलमान बुली कोनो कथा नाई, सकलो जाति धर्म एके बुलिए उच्चतम न्यायालय घोषणा करिसे जे सकलो मानुह एके एके हिंदू मुसलमान बुली कोनो कथा नाई। सेहे हिंदू मुसलमान बुली वितर्क करि वितर्कित मंतव्य करिब नवारिब कोनेও, जदिहे करे সেই ব্যক্তিজনৰ ওপৰত বা সেই লোকসকলৰ ওপৰত আইনী সিদ্ধান্ত গ্ৰহণ কৰা হ'ব, আইনী প্ৰক্ৰিয়া লোৱা হ'ব। উচ্চতম ন্যায়ালয়ে এই ডাঙৰ ঘোষণা কৰিছে। ইন্ডিয়ান ইউনিয়ন মুসলিম লীগে জুলাইত এক সমদলত হিন্দুসকলৰ মৃত্যুৰ স্লোগান দিয়াৰ অভিযোগ আছিল এজন অধিবক্তাৰ। দিল্লী এনচিআৰ অঞ্চলৰ নুহ গুৰুগ্ৰামৰ শেহতীয়া সাম্প্ৰদায়িক হিংসাৰ পিছত এই সিদ্ধান্ত। হিন্দু সংগঠনসমূহৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে মুছলমান সমাজে কৰিছিল আবেদন, জনাইছিল সামাজিক আৰু অৰ্থনৈতিক বৰ্জনৰ আহ্বান। ৰাজ্যজুৰি ঘৃণামূলক ভাষণ নিয়ন্ত্ৰণ ৰখাৰ নিৰ্দেশ বিচাৰি কৰিছিল এই গোচৰ আবেদন। আৰু ইয়াৰ ওপৰতে ন্যায়াধীশ সঞ্জীৱ খান্না আৰু এছভিএন ভাট্টিৰ বিচাৰপীঠে লয় এই ডাঙৰ সিদ্ধান্ত। জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ। এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ লৈ আহিছে যে উচ্চতম ন্যায়ালয়ে এক ডাঙৰ ঘোষণা কৰিছে, বৃহৎ ঘোষণা কৰিছে এই মুহূৰ্তত যে এতিয়াৰে পৰা কোনেও মুছলমান আৰু হিন্দু বুলি বিতৰ্কিত মন্তব্য কৰিব নোৱাৰিব, কোনেও সমালোচনা কৰিব নোৱাৰিব। সমালোচনা কৰিলে সেই ব্যক্তিজনৰ জীৱনলৈ আহিব বিপদ। এতিয়াৰে পৰা কোনো ব্যক্তিয়ে কোনো ভাষণ দিব নোৱাৰিব, মুছলমান আৰু হিন্দুক লৈ বিতৰ্কিত কোনো ধৰণৰ মন্তব্য কৰিব নোৱাৰিব। যদিহে মন্তব্য কৰে তেনেহলে উচ্চতম ন্যায়ালয়ে সেই ব্যক্তিজন বা সেই যিসকলে এই বিতৰ্কিত মন্তব্য কৰে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত ল'ব বুলি উচ্চতম ন্যায়ালয়ে এক ডাঙৰ ঘোষণা কৰিছে। কিয়নো এতিয়া জাতি সম্প্ৰদায়িকসকলৰ মাজত জাতিবিলাকৰ মাজত এক সংঘৰ্ষ সৃষ্টি হৈ আছে। শেহতীয়াকৈ মণিপুৰৰ ঘটনা, দুই জাতিৰ মাজত সংঘৰ্ষ সৃষ্টি হৈ মণিপুৰ জ্বলি জ্বলি শেষ হৈ গৈছে। আৰু শেহতীয়াকৈ গুৰুগ্ৰামৰ যি সাম্প্ৰদায়িক হিংসাৰ যি ঘটনা সেই ঘটনাৰ পিছতো আচলতে বিশ্ব কঁপি উঠিছিলে আৰু সেই ঘটনাৰ পিছতে এই ডাঙৰ সিদ্ধান্ত ল'বলৈ আচলতে বাধ্য হৈছে উচ্চতম ন্যায়ালয়। কিয়নো এতিয়া বৰ্তমান সময়ত মুছলমান আৰু হিন্দুৰ মাজত এক সংঘৰ্ষৰ দৰে ৰূপৰ সৃষ্টি হৈছে। হিন্দু মুছলমানক লৈ এতিয়া বিতৰ্কিত মন্তব্য কৰিছে বহুতে, লগতে ভাষণো দিয়া হয় হিন্দু মুছলমানক লৈ বিতৰ্কিতভাৱে। আৰু যদিহে এতিয়াৰে পৰা সেই বিতৰ্কিত মন্তব্য কৰি সমাজত ঘৃণা বিয়পোৱা হয় তেনেহলে সেই ব্যক্তিজনৰ বিৰুদ্ধে কঠোৰতকৈও কঠোৰ শাস্তি বিহা হ'ব বুলি উচ্চতম ন্যায়ালয়ে ৰায় প্ৰদান কৰিছে। জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ।